কলিতা থকা ঘরটো মোৰ কৰপৰা হেৰাল হেমন্ত কাকতিৰ ভাড়াঘৰৰ পৰা হেৰাল বিচাৰ হেমন্ত কাকতিৰ লগত কোনোবা সন্ত্ৰাসবাদীৰ সম্বন্ধ আছে নেকি তই কিতিয়াও যাব নুখোজা আজি যাব ওলাইছা আজি আজি মানে কি কম আন্টি কিয়া আপোনালে মোৰ কেতিয়াবা খুব বেয়া লাগে জানেনে কি হল মোৰ কি হল নাই মানে এ আপুনি ইমান কষ্ট কৰি এনেকে খোজকাঢ়ি কাঢ়ি ঘূৰি ফুৰাটো মই নিবিচাৰো জানেনে সিটো কথা মই খোজকাঢ়িব পাৰোতো মোৰ লগত কায়ো খোজকাঢ়িব নৰে আচলতে মই অলিম্পিকতহে যাব লাগে মই এটা কাম কৰোঁ ৰ মই গাঁৱলৈ ফোন এটা কৰোঁ তাতে পাঠক বুলি এজন বেজ আছে খুব ধুনীয়া বাচনি চায় বাচনিত বুলি একেবাৰে ধৰি দিব পাৰে অ মা তুমি অনবৰতে বেজ বাচনি এইবোৰ কিয় কৰি থাকা I am Inspector Rathore. Buli bhabi sa niki. I am Inspector Deepak. Bele ko bolo kyo jam? Jitu koribo nalage, heitu moi no koru. Aru jitu koribo lage, heitu moi ketiao no koru. Ma kosom karba gom eta diba laksil. Kak dom diu. এই পুলিচৰ ড্ৰেছযোৰ পিন্ধি যদি কাকো দম এটা দিব নোৱাৰোঁ তেতিয়াচোন এই ড্ৰেছযোৰ পিন্ধাৰ কোনো অৰ্থই নাথাকিব ঐ এইটো আমাৰ ভাড়াঘৰৰ মক্কেলটো নহয় জানো ঔ এইটোতো ইমান দিনে ভাড়াঘৰত নাছিলে তাৰমানে ভাড়াঘৰত ই আকৌ আহিছে ৰহ ইয়াকে অলপ পাকৰাও কৰি চাওঁ এইবাৰ কিন্তু তোৰ কাৰণে মই বোৱাৰী ঠিক কৰিমেই গাঁৱৰে হওক বা টাউনৰে হওক হ'ব দে প্ৰথমতে ঘৰলৈ পাই লেটত কেইটামান ভৰাই ল তাৰপিছত বহুত কথা পাতিম তহঁতক নতুনকৈ দেখিছো এইটো অঞ্চলত এণ্ট্ৰি পাছ এণ্ট্ৰি পাছ অ কাইদেউ কি বস্তু পায় কি বস্তু এইটো ৰাস্তালে এইটো অঞ্চলত অহা পাছ বুজিলে নাই আজিলৈকে এনেকুৱা আইন দেখা নাই পায় ইমান দিন অহা যোৱা কৰি আছো কি মা কচম এইখন আইন মই বনাই লৈছো ৰেহাই দিম কিন্তু মোক কিবা এটা মাননি দিব লাগিব অপাই এইটো কোনো কিবা পুলিচ পুলিচ যেন লাগিছে দেখ আমাৰ গাঁৱলৈও যায় নহয় শুনিছো যাৰ ঘৰত যি পায় তাকেই লৈ যায় অ অ ছাৰ কিবা যদি আমাৰ দোষ হৈছে মাফ কৰি দিব পাই আপোনালোকৰ আকৌ খোজে প্ৰতি অপৰাধ নহয় অপৰাধ এই মাৰ আচলৰ তলৰ পৰা ওলাই আহ ওলাই আহ এই স্বাস্থ্য বনাবলৈ তই পইচা ক'ত পালি আৰু বেগত কি আছে বেখুল আবতি কেনেকুৱা চুত্তামিখন কৈছে পাই কি আছে চাওক দেচোন উলিয়াই দে উলিয়াই দে এইটো কি ভাগি যাব পিঠা আনিছিলো ল'ৰাটোলৈ কেইটামান বনাই পেলাই পিঠা দে পিঠা দে দে অ পাই দি দে দি দে অ মই বনাই দিম নহয় দে হাতি ৱা মোৰ নাম যা হাতি আপুনি কেনেকৈ গম পালে পাই তোৰ স্বাস্থ্য দেখিলে তোক হাতি যেনে লাগে কথা দে অ কাইদে কথা এটা সুধো কি আমাৰ ভাগত পুলিচ কাইদে এজন আছে নাম কলিতা আপুনি চিনি পায় নি পুলিচ কলিতা ঐ মই এতিয়া অন ডিউটিত আছো ডিউটিৰ সময়ত এইবিলাক যা তা প্ৰশ্নৰ উত্তৰ দিবলৈ মোৰ সময় নাই আৰু মই ইন্সপেক্টৰ হয় এইবিলাক যি টি পুলিচৰ খবৰ মই নাৰাখো যা বল বল পুলিচ কাইদে গৈ সকলোবোৰ লগাই দি বুজিছ তাৰ চিন্তা নকৰিবি যি নহওক কিবা এটাতো সৰকাব পাৰিলো অকলিতা
কিবা খবর পালা? নাই বাইদেউ, চাৰিও ফালে বিচাৰিলো, ঘৰৰ চাৰিসীমাত বিচাৰিলো, ক'তো বিচাৰি পোৱা নাই। হেৰা, তুমি ভালকে মনত পেলোৱাচোন, ক'ৰবাত কাপোৰ খুলিছিলা নেকি? আপুনি কি কাপোৰ খোলাৰ কথা কৈছে? নহয় নহয়, ৰাতি ৰাতি কেতিয়াবা তোমালোকে নিজকে পাহৰি যোৱা যায়। মানে নহয়, মানে শিবিত পৰিলে কৈছো আৰু, সেইকাৰণে কৈছো। নহয়, মই খোলাটো খাটাং, কিন্তু মই কাপোৰ যে ৰুমৰ ভিতৰত খুলিছোহে, মোৰ কাপোৰ যে কোনোবাই নিছে সেইটো খাটাং। এটা কাম কৰা বুইছা, এ তুমি এনেই বিচাৰি থাকি লাভ নাই, বেছি দাম নপৰে নহয়, এযোৰ নতুনকে চিলাই লোৱা। কি কৈছি বাইদেউ, নতুন চিলাই লোৱা কথা নহয়, চিলাই ল'ব পৰা ক্ষমতা মোৰ আছে, কিন্তু মই যদি সেইযোৰ ড্ৰেছ বিচাৰি নাপাওঁ, মোৰ চাকৰি যোৱাটো খাটাং। ইয়ে হয় নেকি? অ বাইদেউ, মই কি কৰোঁ আকৌ ভাবিব পৰা নাই, মোৰ মাথাটো কিবা ঘূৰা হৈ গৈছে। এটা কাম কৰা, তুমি ঘৰলৈ যোৱা, গৈ অলপ ঠাণ্ডা জাতীয় তেলৰ লগত পানী মিক্স কৰি মূৰত দি দিয়া, মোৰ ঘূৰণিটো ভাল পাই যাবা তেতিয়া। অ বাইদেউ, আপুনি ঠিকে কৈছে, মই মূৰো তেতিয়া অলপ ঠাণ্ডা পানী দিওঁ। গেল গেল গেল, মোৰ চাকৰিটো গেল, মোক ছাছপেঞ্চনত দিব। আজি ৰাতিপুৱাৰ পৰাই মোৰ কান্দাতে কান্দাতে মাতটো ভাঙি গৈছে। অ বাইদেউ, বাবুদা পৰ গেল, গেল। এনেকুৱা হ'লে দেখোন সেই কলিতা পুলিচটো বলিয়া হৈ যাব, চে বৰ বেয়াই লাগে পাই। অ, আমাৰ দীপক কিনি গ'ল বা, মই দীপকৰ ওচৰলৈহে আহিছিলোঁ। অ দীপক, আৰে উলিয়া, যিমান গুটকা লুকুৱাই ৰাখিছ চব উলিয়া। মই ইন্সপেক্টৰ দীপক হয়, চিনি পোৱা নাই? অ', মই ইন্সপেক্টৰ দীনদয়াল হয়, উলিয়া। এই এনেকৈ চাই নাথাকিবি, ৰাস্তাত উলিয়াই আনি এনকাউণ্টাৰ কৰিলে। এজন কোন হয়, কলিতা পুলিচ নেকি বাৰু? কিন্তু মাতটোতো কলিতা পুলিচৰ নিচিনা লগা নাই। ময়ো যে আৰু কি নহয়, ইমান ডাঙৰ গুৱাহাটীখনত অকল কলিতা পুলিচে আছেনে? কিবা ভাল কথাই কৈছে, কি কৈছে শুনি লওঁ ৰচোন। উলিয়া, তামোল থ, গুটকা উলিয়া, উলিয়া। আৰে ভাইটি, কি ক'ত লুকাই থৈছা, গুটকা উলিয়াই দিয়া, কাৰণ ক্ৰিমিনেলক আশ্ৰয় দিয়াটো এটা অপৰাধ, বুজিছা নাই, উলিয়াই দিয়া। এই মালিক কামোৰটো মানে ইয়াতো আহি ওলালহি, এই মালিকটোৱে মানে মুঠতে মোক শান্তিত থাকিব নিদিয়ে। এক্সকিউজ মি ইন্সপেক্টৰ। হয়, আই এম ইন্সপেক্টৰ দীনদয়াল, নাইচ টু মিট ইউ, থেংক ইউ, বাই। এই ৰ'বচোন, আপোনাৰ লগত ভালদৰে চিনাকি হৈ লওঁ, মই হেমন্ত কাকতি, আৰু মই যিমান দূৰ জানো ইন্সপেক্টৰৰ তৰা থাকে, নেম প্লেট থাকে, এই জাতীয় মাল নাই যে। মানে খৰধৰ বুজিছে, খৰধৰত মই এইবোৰ পাহৰি আহিলোঁ, মানে মই ডিউটিক বেছি গুৰুত্ব দিওঁতো, ডিউটি ইজ ডিউটি, থেংক ইউ, বাই। মানুহটোক চিনাকি চিনাকি যেন লাগিছে, কোন হ'ব পাৰে? মই জনাততো পুলিচ ইন্সপেক্টৰৰ তৰা, নেম প্লেট এইবিলাকতো লাগিবই। এহ বেটা কনিষ্টবল হয় নেকি, সেইকাৰণে সি ইন্সপেক্টৰৰ চাল দিছে, একো ডাঙৰ কথা নহয়। আজিকালি ফ্লেটৰ ছিকিউৰিটি গাৰ্ড, পুলিচৰ ড্ৰাইভাৰেও নিজকে পুলিচৰ ডাঙৰ অফিচাৰ বুলি ভাবি বিয়া বাৰু পটাপট কৰি দিয়ে, পিছতহে ৰিয়েলিটিৰ মুখামুখি হয়। কি জামানা! অলপ আগতে পালো, এতিয়া আকৌ নাইকিয়া হৈ গ'ল। উফ, নাই যি নাই মানে আৰু। অহ, পালো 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 পালো, আহিছে আহিছে আহিছে। হে ভগৱান, এবাৰ যাতে একো গুচি নাযায় দেই, প্লিজ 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 প্লিজ। কি পালিও, ফোনৰ নেটৱৰ্ক? আজি গোটেই দিনটো তোমাৰ জোঁৱাইৰ লগত কথাই পাতিব পৰা নাই, খবৰ এটাও ল'ব পৰা নাই, এই আহে এই যায়, আহে যায়, আহে যায়। উফ, ইমান যে কষ্ট হৈছে, তুমি কি বুজিবা? হেৰা, মই কি বুজিম, বুঝিছ, আগতে এখন চিঠিৰ কাৰণে সকলো ৰৈ থাকে, চিঠিৰ ভাজতে মৰম আৰু বিশ্বাসবিলাক সোমাই থাকে, এতিয়া কিন্তু তহঁতৰ মোবাইলৰ নেটৱৰ্কে সেই মৰম আৰু বিশ্বাসবিলাক ধৰি ৰাখিব পৰা নাই। এই মৰম আৰু বিশ্বাস এইবোৰ কি বস্তু, বিয়া পতাৰ পিছত এইবোৰ দৰকাৰ নাই নহয়। ঠিকেই কৈছ, বিয়া পাতিলে মৰম বিশ্বাস এইবিলাকৰ কোনো দৰকাৰ নাই, তোক কৈ কি লাভ বাৰু, এইবিলাক বাদ দে। কলিতা পুলিচক দেখিছিলি নেকি? মায়ে কোৱা মতে হেনো মগে মগে মূৰত পানী ঢালি আছিল, একদম বেহুছ। বেহুছ? নাই নাই নাই, তাৰ খবৰ এটা ল'বই লাগিব। আৰু শুনা, এই হাতীটো যে। হাতী? কোন হাতী, ক'ৰ হাতী? অ' ইউ মিন টু চে হাতী আৰু মানুহৰ যে সংঘাত হৈ আছে, তেনেকুৱা হাতী জাকৰ পৰা কোনোবা এটা হাতী ওলাই আহি এইখিনি পালেহি। তুমি এতিয়া হাতীমুৰীয়াকো চিনি নোপোৱালা? অ' হাতীমুৰীয়া, কি হ'ল তাৰ? আহিল, এবাৰ মাককো লৈ আহিছে, তাকে কব আহিছিল। হাতীমুৰীয়া আহিল, তাকতো এইবাৰ মই গল্টা মাৰি খেদি দিম বুলি ভাবিছিলো, এতিয়া মাককো লৈ আহিছে, মাক থাকিলেতো তাক খেদিব নোৱাৰিম। বাৰু কাপোৰ কানি কেইটা সলাই লওঁ, তাৰপিছত চিন্তা কৰিম কি কৰিব পৰা যায়। আহা ভাইয়া,
কালি বাতৰি কাকতো তুলব বেজুন নাকত খৰ পুলিচো ড্ৰেছ ললা কালি টিভিত মেকিং নিউজ তুলব ত্ৰিশু ড্ৰেছ দূৰে ৰক্ষা কৰিব লৰে আৰু জনতাক কি ৰক্ষা কৰব তাৰপিছত মোৰ চাকৰি পে খালাচ চাচপেণ্ড গাঁৱত যাই মই এতিয়া মই তামোল পাণৰ দোকান দিব লাগিব ইমান দিনে গাঁৱত পুলিচ বুলি লেবেল চিটাই আছিলো এতিয়া যদি মই পাণ দোকান দিব লগা হয় চবেই মোক এতিয়া লেই লেই চেই চেই কৰব মা কচম মোৰ কি হ'ব জনকল্যাণমূলক আঁচনিৰ পইচা মাৰি এইটো অতিথিশালা বনাইছো নেকি অতিরিক্ত মাখনেরে ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস আগবহাইছে জিওনি এস সিক্স এস মাই এয়ারটেল ভ্যালু নিহার জেসমিন হকিন্স প্রেশার কুকার আনওয়ান্টেড 21 ডেজ আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G অফিসার চয়েস ব্লু স্যালুট টমান টাহে হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি আচ্ছা কিবা খবৰ আহিল নাই খবৰ আহা নাই কিন্তু খবৰ আহিব মোৰ চাকৰি ছাতাইৰ খবৰ আহিব তেৰিকা কিয়নো ইমান হতাশ হৈছ ভাই অলপ ধৈৰ্য ধৰচোন আচ্ছা মোক এটা কথা কচোন তহঁতৰ থানাত দীনদয়াল নামৰ কোনোবা ইন্সপেক্টৰ আছে নেকি দীনদয়াল নামৰ ইন্সপেক্টৰ আমাৰ থানাততো দীনদয়াল নামৰ ইন্সপেক্টৰ নাই অৱশ্যে বেলেগ থানাত থাকিব পাৰে বেলেগ থানা ইন্সপেক্টৰে ইয়াতে আহি কিয় ডিউটি কৰিব কথাটো অৱশ্যে হৈ ইন্সপেক্টৰ দীনদয়াল এ নাই নাই আমাৰ থানাত দীনদয়াল ইন্সপেক্টৰ নাই আৰু ইন্সপেক্টৰটোৱে যি যোৰ ড্ৰেছ পিন্ধি আছিলে তাত কিন্তু ষ্টাৰ নাছিল কিন্তু ড্ৰেছযোৰটোও নিচিনাই তেতিয়াহ'লে কিন কি ইন্সপেক্টৰ হ'ব গোটৰ হাৱলদাৰ হ'ব জানো কিন্তু খুব কাহা ইন্সপেক্টৰ পাণ দোকানত গুটকা বিচাৰি ফুৰিছে গুটকা বোলে ডাঙৰ ক্ৰিমিনেল পাণ দোকানত গুটকা বিচাৰি গৈছি কোন হয় এইটো আচৰিত আইগিলাখন কথা মই চিন্তা নকৰোঁ অ' কাকতিদা আপুনি কিন্তু মোৰ চাকৰিটোৰ দায়িত্ব ল'ব লাগিব ডেফিনেটলি কি কথা কৈছে তই মই তোৰ চাকৰি দায়িত্ব কিয় ল'ম কি হ'ব আপোনাৰ ভাড়া ঘৰত মোৰ ড্ৰেছ হেৰাইছি আপুনি মোৰ পেটত চাৰ্জ কৰিব ইউটাৰ নট দা ৰাইট ইউটাৰ হোৱাট দা টাইম ইউ আৰ কল বেক টু নাও প্লিজ এইটো টিউনত কথা কবি মোৰ লগত দেই হা ঠিক আছে তই চিন্তা নকৰিবি মই থানাত এজাহাৰ এখন দি দিম আজি নিদিওঁ আজি দিনটো চাওঁ কাইলৈ কিন্তু দি দিম হ'ব ঠিক আছে চিন্তা কৰিব নালাগে দে আহোঁ দে দে দিছো মানে কিন্তু না কেনুন তো রাইটত দিম কেনুন তো লেফটত দিম দিছো মানে অফ দ্য কান্ট্রি জলসে ব্রিজ টু কা হু আর ইউ নেম গেট সালাম রুজু মা কসম কাকুটি দাও মুদ্দর ইংলিশ মারবে জানে কোনে পিছফালৰ পৰা মাতিছে মই দৌৰি পলাইছো কিয় এক মিনিট মইতো চোৰ বা ক্ৰিমিনেল নহয় অ তই ডাইলগ ক অ কাইদেউ মই আহি গ'লো নহয়
ধন্যবাদ তই মোৰ ঘৰ পুনৰ পদাৰ্পণ কৰাৰ কাৰণে তোলৈ চিৰ কৃতজ্ঞতা জনালো আচল কথা কোৱাই নাই নহয় যেনে মোৰ বৌতি লগত আহিছে নহয় বৌতি কোন বৌতি বৌতি আকৌ মানে মা আই মই বৌতি বুলিয়ে মাতো পাই আচ্ছা বৌতি কিমান দিন থাকিব একেবাৰে মোৰ বিয়াখন পাতি থৈহে যাব এ হ'ল দে তোৰ বিয়া পাতিহে যাব তেনেহ'লে দেখোন ইয়াৰে স্থায়ী বাসিন্দা হৈ যাব নাই নাই স্থায়ী নহয় মোৰ বিয়ালৈকেহে এ হ'ল দে তোৰ বা আকৌ বিয়া কেতিয়া হয় বাৰু হ'ব দে মই আহোঁ হা ৰখোন ভাড়া তই ইমিডিয়েট ক্লিয়াৰ কৰ এইদৰে তই যাবি আহিবি যাবি আহিবি মই কি জনকল্যাণমূলক আঁচনিৰ পইচা মাৰি এইটো অতিথিশালা বনাইছো নেকি হ'ব দিয়ক অহ ব্ৰইলাৰ 2 কিলো লয় নগে পাই ব্ৰইলাৰ 2 কিলো মানে তই কেম্পাছৰ গোটেই মানুহক খুৱাবি মালিকাইদে যে কিডালে ধেমালি কৰে নহয় আমাৰ বৌতিকে 2 কিলো ব্ৰইলাৰ অকল লাগিব মই জোলকণহে খাম আৰু এটা কথা আমাৰ বৌতিয়ে ইমান ডাঙৰ আজা এটা গোটাই গোটাই গিলি দিয়ে পাই পাখিৰে সৈতে পাখি গুচাই ল আকৌ ৰাক্ষসে হ'ব হ'ব দে অহ লৰালৰিকে বজাৰৰ পৰা আহোগে বৌতিক ইমান ভোকত ৰাখিব নোৱাৰি অ বৌতি কোৱাটো কবই তই সেইবোৰত কাণ নিদিবি কি কোৱাটো কবই মোক মানুহ এটাই কেনেকে চুচৰাই আছিল জান মোক আগবেলা মাতে যাওঁ পাছবেলা মাতে যাওঁ কালিলৈ আহিবা বুলি কয় তেনেকেই যাওঁ যেনেকে মাতিছে তেনেকে যাওঁ অৰা তই গাড়ী কিনিব বিচৰা মানুহ পাইছনে কিনিব বিচৰা মানুহ বহুত পাইছো কিন্তু আমাৰ কোম্পানীটোৰহে গাড়ী নলয় নলয় কিয় দাম বেছি নেকি দামটোতো হয়েই তাৰ উপৰিও আমাৰ কোম্পানীটোৰ কথা যাকেই কৈছো কাষ্টমাৰে কি কয় জানো সেইটো কোম্পানীৰ গাড়ী লৈছে বোলে এতিয়ালৈকে বহুত কিবা কিবি জ্বলিয়ে গ'ল তাৰ উপৰিও গাড়ীখনত বহুত কিবা মেচিনেৰী বস্তু দিয়াই নাই মুঠতে বহুত কমপ্লেইন তেতিয়াহ'লে কি কৰিবি জানো আৰু এদিনমান চাওঁ নহ'লে চাকৰি এৰি দিম কিমান আৰু মানুহৰ এনেকে ঘৰে ঘৰে অফিচে অফিচে ঘূৰি ফুৰিম এতিয়া মানুহে কি উপাধি দিছে কামুৰ কোৱাটো কবই তই সেইবোৰত কাণ নিদিবি কি কোৱাটো কবই মোক মানুহে তাই কেনেকে চুচৰাই আছিল জান মোক আগবেলা মাতে যাওঁ পাছবেলা মাতে যাওঁ কালিলৈ আহিবা বুলি কয় তেনেকেই যাওঁ যেনেকে মাতিছে তেনেকে যাওঁ শেষত আজি কি ক'লে জানো তুমি বৰ কামুৰ দেই হয় দে আগতে লোককহে কামুৰ বুলি কৈছিলো এতিয়া নিজেই কামুৰ হ'বলগীয়া হৈছে মানে এই ৰচোন দেউতা কি টেনচনত আছো মাকো দেখিলো কিয় তই গম নাপাওঁ নেকি কলিতাদাৰ পুলিচৰ ড্ৰেছযোৰ হেৰালে নহয় অ' সেইটো গম পাওঁ তাতে আৰু ইমান ছিৰিয়াছ হ'বলগীয়া কি আছে ই তই গম পোৱা নাই কাজিৰঙাৰ পৰা গড় এটা হেৰালেও হেনো ইমান চিন্তা কৰিবলগীয়া নাই যিমান কলিতাদাৰ ইউনিফৰ্ম হেৰুৱাত চিন্তা কৰিবলগীয়া হৈছে দেউতাই কৈছে কলিতাদা নিজে হেৰালেই ভাল আছিলে ক'বই নোৱাৰো নহয় অ' সেইকাৰণে অথনি জকজকাই উঠিছিল এই ৰহ মই কলিতাদাৰ খবৰ এটা লৈ আহোঁ চাহ একাপ বনাই ৰাখ বা ইয়াৰ কিন্তু চাকৰি জইন কৰাৰ পৰা চাহ খোৱাৰ কোপটো বৰ বাঢ়িছে ঐ মই কিন্তু তোৰ কাৰণে সদায় সদায় এনেকৈ চাহ বাকী থাকিব নোৱাৰো দেই সোনকালে বিয়াখন পাতি ল ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিৰিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাছ আগবঢ়ালে জিঅ'নি S6S মাই এয়াৰটেল ভেলু নিহাৰ জেচমিন হকিন্স প্ৰেচাৰ কুকাৰ আনৱান্টেড 21 ডেইজ আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো নেৰোলেক সুৰক্ষা ৱাইল্ডষ্টোন কোড আইডিয়া 4G অফিচাৰ চইচ ব্লু চেলুট মণ্টাহে হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ TVS আপাচী RTR আৰু চাইকেল পিয়'ৰ আগৰবাতি